ইজৰাইলৰ ভয়াবহ যুদ্ধ অব্যাহত আছে। আৰু এই মুহূৰ্তৰ যিটো খবৰ সেয়া হৈছে যে এতিয়া ভাৰতে তাত আৱদ্ধ হৈ থকা বা ইজৰাইলত থকা, কাৰণ ইজৰাইলত 18,000 ভাৰতীয় আছে, গতিকে তেওঁলোকক উদ্ধাৰৰ বাবে ভাৰত চৰকাৰেও এক পদক্ষেপ গ্ৰহণ কৰিছে। উদ্ধাৰৰ বাবে অপাৰেশ্যন অজয় নাম দিয়া হৈছে এই উদ্ধাৰ অভিযানত। অপাৰেশ্যন অজয়, এই অপাৰেশ্যন অজয়ৰ সহায়ত এতিয়া ইজৰাইলত আৱদ্ধ হৈ থকা বা ইজৰাইলত থকা 18,000 ভাৰতীয়ক তাৰ পৰা উদ্ধাৰ কৰিব এই অপাৰেশ্যন অজয়। আৰু এই কথা এক্স যোগে বা টুইট যোগে জানিবলৈ দিছে বিদেশ মন্ত্ৰী অজয় শংকৰে। অজয় শংকৰে কৈছে যে বিদেশত থকা যিকোনো এগৰাকী ভাৰতীয়ৰ প্ৰতি দায়বদ্ধ ভাৰত চৰকাৰ, গতিকে চৰকাৰে যিকোনো প্ৰকাৰে তেওঁলোকক উদ্ধাৰ কৰিবই, সেয়া ইজৰাইলতে হওক বা আফগানিস্তানতে হওক বা অন্য ক'ৰবাতে হওক। যিহেতু 18,000 ইজৰাইলত 18,000কৈ ভাৰতীয় আছে, তেওঁলোক বিভিন্ন কামৰ বাবে তেওঁলোক ইজৰাইলৰ বাসিন্দা হৈ আছে। হয়তো কোনোবাই কোনোবা কোম্পানীত চাকৰি কৰিছে, কোনোবা বিশেষভাৱে তাত ষ্টুডেণ্টছ আছে, শিক্ষাৰ্থীসকল আছে, গতিকে তাত বিশেষভাৱে ছাত্ৰ ছাত্ৰীসকলে বেছিকৈ আছে বুলি কোৱা হৈছে বা কোৱা হয়। আনহাতে হীৰা ব্যৱসায়ী আছে, ইজৰাইলত হীৰা ব্যৱসায়ী আছে, এনেধৰণৰ বহুতো লোক আছে। গতিকে বিভিন্ন ক্ষেত্ৰত বহু লোক তাত নিয়োজিত হৈ আছে, কৰ্মত, শিক্ষাত। আৰু সেইসকল ভাৰতীয়ক উদ্ধাৰ কৰিবৰ বাবে এতিয়া সাজু হৈছে অপাৰেশ্যন অজয়। কেইবাখনো চাৰ্টাৰ বিমান যোগে উদ্ধাৰ কৰা হ'ব ভাৰতীয় নাগৰিকসকলক। তাত আৱদ্ধ হৈ থকা ভাৰতীয় নাগৰিকসকলে ইতিমধ্যে আহ্বান জনাইছে চৰকাৰক, ভাৰত চৰকাৰক, যে তেওঁলোকক যিকোনো প্ৰকাৰে উদ্ধাৰ কৰিব লাগে, কাৰণ প্ৰতি মুহূৰ্তত এটা চাইৰেন বাজিছে, প্ৰতি মুহূৰ্তত এটা আক্ৰমণৰ শব্দ শুনিবলৈ পোৱা যায়, গুলী বাৰুদৰ শব্দ শুনিবলৈ পোৱা যায়, ৰকেট আক্ৰমণ হৈছে। গতিকে সেই এক ভয়ংকৰ পৰিৱেশ এটাৰ পৰা তেওঁলোকে নিজৰ ভূমিলৈ আহিব বিচাৰিছে আৰু তাৰ বাবে এতিয়া চৰকাৰ সাজু হৈছে আৰু সাজু হৈছে অপাৰেশ্যন অজয়। ইজৰাইলৰ ভয়াবহ যুদ্ধ অব্যাহত আছে। আৰু এই মুহূৰ্তৰ যিটো খবৰ সেয়া হৈছে যে এতিয়া ভাৰতে তাত আৱদ্ধ হৈ থকা বা ইজৰাইলত থকা, কাৰণ ইজৰাইলত 18,000 ভাৰতীয় আছে, গতিকে তেওঁলোকক উদ্ধাৰৰ বাবে ভাৰত চৰকাৰেও এক পদক্ষেপ গ্ৰহণ কৰিছে। উদ্ধাৰৰ বাবে অপাৰেশ্যন অজয় নাম দিয়া হৈছে এই উদ্ধাৰ অভিযানত। অপাৰেশ্যন অজয়, এই অপাৰেশ্যন অজয়ৰ সহায়ত এতিয়া ইজৰাইলত আৱদ্ধ হৈ থকা বা ইজৰাইলত থকা 18,000 ভাৰতীয়ক তাৰ পৰা উদ্ধাৰ কৰিব এই অপাৰেশ্যন অজয়। আৰু এই কথা এক্স যোগে বা টুইট যোগে জানিবলৈ দিছে বিদেশ মন্ত্ৰী অজয় শংকৰে। অজয় শংকৰে কৈছে যে বিদেশত থকা যিকোনো এগৰাকী ভাৰতীয়ৰ প্ৰতি দায়বদ্ধ ভাৰত চৰকাৰ, গতিকে চৰকাৰে যিকোনো প্ৰকাৰে তেওঁলোকক উদ্ধাৰ কৰিবই, সেয়া ইজৰাইলতে হওক বা আফগানিস্তানতে হওক বা অন্য ক'ৰবাতে হওক। যিহেতু 18,000 ইজৰাইলত 18,000কৈ ভাৰতীয় আছে, তেওঁলোক বিভিন্ন কামৰ বাবে তেওঁলোক ইজৰাইলৰ বাসিন্দা হৈ আছে। হয়তো কোনোবাই কোনোবা কোম্পানীত চাকৰি কৰিছে, কোনোবা বিশেষভাৱে তাত ষ্টুডেণ্টছ আছে, শিক্ষাৰ্থীসকল আছে, গতিকে তাত বিশেষভাৱে ছাত্ৰ ছাত্ৰীসকলে বেছিকৈ আছে বুলি কোৱা হৈছে বা কোৱা হয়। আনহাতে হীৰা ব্যৱসায়ী আছে, ইজৰাইলত হীৰা ব্যৱসায়ী আছে, এনেধৰণৰ বহুতো লোক আছে, গতিকে বিভিন্ন ক্ষেত্ৰত বহু লোক তাত নিয়োজিত হৈ আছে, কৰ্মত, শিক্ষাত। আৰু সেইসকল ভাৰতীয়ক উদ্ধাৰ কৰিবৰ বাবে এতিয়া সাজু হৈছে অপাৰেশ্যন অজয়। কেইবাখনো চাৰ্টাৰ বিমান যোগে উদ্ধাৰ কৰা হ'ব ভাৰতীয় নাগৰিকসকলক। তাত আৱদ্ধ হৈ থকা ভাৰতীয় নাগৰিকসকলে ইতিমধ্যে আহ্বান জনাইছে চৰকাৰক,
ভারত সরকারক যে তেওঁলোকক যি কোনো প্রকারে উদ্ধার করব লাগে, কারণ প্রতি মুহূর্তত এটা সাইরেন বাজিছে, প্রতি মুহূর্তত এটা আক্রমণের শব্দ শুনিবলে পোৱা যায়, গুলি বারুদের শব্দ শুনিবলে পোৱা যায়, রকেট আক্রমণ হয়েছে। গতি সেই এক ভয়ঙ্কর পরিবেশ এটারপা নিজের ভূমিলৈ আহিব বিচাৰিছে আর তারবাবে এটা সরকার সাজু হয়েছে আর সাজু হয়েছে অপারেশন অজয়।